Argentina Unusho, Adhotor, Aro Unusho, Soyakisono Joy Corisil, FIFA, Visokapor Kitap. Homan Toralkoi Unusho, Athanoboy Sodor, Aro Duhesar Utorosodot, a Honman Love Corisil, France. Argentina, Lionel Messi, Aro Fransor, Kylian Mbappe, Ebar Golden Butor Dorotase, Hirhon. Do you go a kick Hilwe Bortomanoloi? Pass for a pasta koi hong gold hongro korise do you go a kick Hilwe? Argentina hoi, pasta gold hongro kora logote. Messi tinita gol assist korise. Repasho hotor minitolo kelpotrot, dekibule puagol, Messi duronto brother hot. ইফালে আকৌ কিলিয়ন এমবাপেৰ যদি কথা উল্লেখ কৰো তেওঁ ফ্ৰান্সৰ হৈ পাঁচটা গোল সংগ্ৰহ কৰাৰ লগতে দুটা গোল এছিষ্ট কৰিছে আৰু খেলপথাৰত 477 মিনিট দেখিবলৈ পোৱা গৈছিল খেলুৱৈ গৰাকীৰ দুৰ্দান্ত প্ৰদৰ্শন এই খেলুৱৈৰ ওপৰিও আন দুগৰাকী খেলুৱৈৰ ওপৰতো এতিয়া দৃষ্টি নিবদ্ধ আছে ক্ৰীড়াপেবি এই দুই খেলুৱৈ হৈছে আৰ্জেন্টিনাৰ জুলিয়ান আলফাৰেছ আৰু ফ্ৰান্সৰ অলিভিয়াৰ গিৰট এই দুই খেলুৱৈ এতিয়া আছে গোল্ডেন বুটৰ দৌৰত দুই গৰাকীয়ে সমান গোল আৰ্জিবলৈ সক্ষম হৈছে চাৰিটাকৈ গোল সংগ্ৰহ কৰিছে দুই খেলুৱৈ আৰু দুইৰে ওচৰত এতিয়াও আছে মেছি আৰু এমবাপেক শেয়াৰ পেলোৱাৰ সুযোগ জুলিয়ান আলফাৰেছে আৰ্জেন্টিনাৰ হৈ চাৰিটাকৈ গোল সংগ্ৰহ কৰিছে তেওঁ এটা গোল এছিষ্ট কৰা নাই খেলপথাৰত 364 মিনিট সময় দিয়ে খেলুৱৈ গৰাকীয়ে ইফালে যদি অলিভিয়াৰ গিৰুটৰ কথা উল্লেখ কৰা হয় তেওঁ ফ্ৰান্সৰ হৈ চাৰিটা গোল সংগ্ৰহ কৰিছে আৰু এটাও গোল এছিষ্ট কৰা নাই খেলপথাৰত তেওঁক দেখিবলৈ পোৱা গৈছিল 383 মিনিট উল্লেখ্য যে আৰ্জেন্টিনাৰ অধিনায়ক মেছিয়ে দেওবাৰে ফাইনেল খেলাৰ পাছত আন্তৰাষ্ট্ৰীয় ফুটবলৰ পৰা অৱসৰ গ্ৰহণ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু এফালৰ পৰা চাব গলে এই খেলখন তেওঁৰ বাবে বাৰুকৈ গুৰুত্বপূৰ্ণ আনহাতে আকৌ এমবাপে দৃষ্টি নিবদ্ধ হৈ আছে একেৰাহে দুবাৰকৈ বিশ্বকাপৰ খিতাপ জয় কৰা উপলব্ধি বুতলাৰ ক্ষেত্ৰত আৰু এতিয়া সময়েহে কব কোনে সেই সুবৰ্ণ সুযোগ লাভ কৰে আৰু সেই সোণালী জুতাৰ অধিকাৰী হয় আৰু যিহেতু আৰ্জেন্টিনাই 1978 আৰু 1986 চনত জয় কৰিছিল ফিফা বিশ্বকাপৰ খিতাপ আৰু এবাৰো সমগ্র ক্রীড়াপ্রেমীৰ দৃষ্টি নিবদ্ধ আছে আৰু তাৰ সমান্তৰালকৈ 1998 আৰু 2018 চনত এই সন্মান লাভ কৰিছিল ফ্ৰান্সে আৰু আৰ্জেন্টিনাৰ লিওনেল মেছি আৰু ফ্ৰান্সৰ কিলিয়ন এমবাপে এবাৰ গোল্ডেন বুটৰ দৌৰত আছে শীৰ্ষত কিন্তু আন দুগৰাকী খেলুৱৈৰ ওপৰতো এতিয়া দৃষ্টি নিবদ্ধ আছে ক্রীড়াপ্রেমী আৰু সেই দুই খেলুৱৈ হৈছে আৰ্জেন্টিনাৰ জুনিয়াল আলফাৰেছ আৰু ফ্ৰান্সৰ অলিভিয়াৰ গিৰট আৰু এই দুই খেলুৱৈ এতিয়ালৈকে আছে গোল্ডেন বুটৰ দৌৰত আৰু দুই গৰাকীয়ে সমান গোল আৰ্জিবলৈ সক্ষম হৈছে আৰু চাৰিটাকৈ গোল সংগ্ৰহ কৰিছে এই দুই খেলুৱৈ আৰু ইয়াৰ লগতে যিহেতু মেছি আৰু এমবাপেও যিহেতু পাঁচটাকৈ গোল সংগ্ৰহ কৰিবলৈ সক্ষম হৈছে আৰু তাৰ সমান্তৰালকৈ কিন্তু চাৰিটাকৈ গোল সংগ্ৰহ কৰিছে ফ্ৰান্সৰ অলিভিয়াৰ গিৰট আৰু আৰ্জেণ্টিনাৰ জুলিয়ান আলফাৰেছে আৰু এতিয়া এই দুই গৰাকী খেলুৱৈৰ ওপৰতো এতিয়া দৃষ্টি নিবদ্ধ আছে ক্ৰীড়াপ্ৰেমী আৰু জুলিয়ান আলফাৰেছে আৰ্জেণ্টিনাৰ হৈ যিহেতু চাৰি গোল সংগ্ৰহ কৰিছে আৰু তেওঁ এটাও অৱশ্যে গোল এছিষ্ট কৰা নাই আৰু খেলপথাৰত 364 মিনিট সময় দিয়ে এই খেলুৱৈ গৰাকীয়ে ইফালে যদি অলিভিয়াৰ গিৰুটৰ কথা উল্লেখ কৰা যায় তেওঁ ফ্ৰান্সৰ হৈ চাৰিটা গোল সংগ্ৰহ কৰিছে আৰু খেলপথাৰত দেখিবলৈ পোৱা গৈছিল এই খেলুৱৈ গৰাকীক 383 মিনিটৰ বাবে আৰ্জেণ্টিনাৰ অধিনায়ক মেছিয়ে দেওবাৰে ফাইনেল খেলাৰ পাছত আন্তঃৰাষ্ট্ৰীয় ফুটবলৰ পৰা যিহেতু অৱসৰ গ্ৰহণ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু ফুটবল প্ৰেমীৰ মাজতো এতিয়া সেই হতাশা দেখিবলৈ পোৱা গৈছে যিহেতু মেছিৰ সৰহসংখ্যক অনুৰাগী আছে সেই অনুৰাগীসকলৰ মাজত হতাশা দেখিবলৈ পোৱা গৈছে কিন্তু দেওবাৰৰ সেই খেলখনলৈ অধীৰ আগ্ৰহেৰে এতিয়া বাট চাই আছে মেছিৰ অনুৰাগীসকলে আৰু আনফালে কিন্তু এমবাপেৰো দৃষ্টি নিবদ্ধ হৈ আছে একেৰাহে দুবাৰকৈ যিহেতু বিশ্বকাপৰ খিতাপ জয় কৰাৰ ইতিমধ্যে উপলব্ধি বুটলিবলৈ সক্ষম হৈছে এমবাপে আৰু এইবাৰো গোল্ডেন বুটৰ দৌৰত অগ্ৰসৰ হৈছে এমবাপে কিন্তু সময়েহে কব কোনে সেই সুবৰ্ণ সুযোগ গ্ৰহণ কৰে আৰু দেওবাৰৰ এই খেলখনৰ বাবে অধীৰ আগ্ৰহেৰে বাট চাই আছে এতিয়া ফুটবল প্ৰেমীসকল